জয় হিন্দ নমস্কাৰ বন্ধু বান্ধৱীসকলৰ সীমান্ত তিৰ্থন ভগলৈ তো বন্ধু বান্ধৱীসকল এছ এছ চি জি ডিৰ মেডিকেল লিষ্টটো এতিয়ালৈকে অহা নাই তো কিয় অহা নাই বা কেতিয়ালৈকে অহাৰ চান্স আছে বা মেডিকেলটো কেতিয়া হ'ব বা আছাম পুলিচৰ জইনিঙৰ আগত মেডিকেলটো হ'বনে নাই তাৰপিছত হ'ব সকলোখিনি কৈ আছোঁ আপোনালোকক আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধু বান্ধৱীসকল এছ এছ চি জি ডিৰ মেডিকেল লিষ্টটো মানে ময়ো কৈছিলোঁ যে জুলাই লাষ্ট উইকত অহাৰ খুব বেছি চান্স আছে মই এটা এক্সপেক্টেড ডেট দিছিলোঁ যে জুলাই লাষ্ট উইকত এছ এছ চি ডি ডিৰ কাটফিজটো আহি যাব মেডিকেলৰ তো আজি হৈছে আঠাইছ জুলাই ত' আজিলৈকে এছ এছ চি জি ডিৰ কোনো ধৰণৰ কাটফিচটো দিয়া নাই তো বন্ধু বান্ধৱীসকল আপোনালোকে বেছি টেনচনটো ল'ব নালাগে কাৰণ মেডিকেল কাটফিজটো অতি সোনকালে আহি আছে আজি যিহেতু জুলাইৰ আঠাইছ তাৰিখ তো আৰু জুলাইৰ মাহত তিনিদিনমান আছেই তো এই দুইদিনতে কাটপীজটো অতি সোনকালে আহি যাব আৰু চি আৰ পি এফৰ ফালৰ পৰাও এছ এছ ডি ডিৰ গোটেইখিনি ডাটা বা কিমান ল'ৰা পাছ কৰিছে সকলোখিনি ডাটা এছ এছ চিক দি দিছে তো অকল এতিয়া এছ এছ চিৰ গোটেইখিনি কাম হৈ গ'ল তো আজি মোটামুটি পঞ্চল্লিছ দিন পঞ্চাছ দিনমান হৈয়ে গ'ল ফিজিকেল সমাপ্ত হ'বলৈ তো এতিয়া গোটেইখিনি ডাটা তেওঁলোকে পাইছে তো তো এতিয়া এছ এছ চিয়ে কাট অফ লিষ্ট ওলাব মেডিকেলৰ অলৰেডি কাট অফ লিষ্টটো ওলোৱা হৈয়ে গৈছে কাৰণ এতিয়া দিবও আছে বাকী তো এতিয়া এই দুইদিনটাৰ ভিতৰত দিব আৰু ইমান টাইম নলয় এইবাৰ যিহেতু এইবাৰ কেণ্ডিডেটো কম আছে আৰু প'ষ্টো কম আৰু বাইছৰ ডিচেম্বৰত এটা ভেকেঞ্চি আহি আছে তো তাৰ বাবে এইবাৰ বহুত স্পীড হৈ আছে ত' তাৰে কাৰণে এছ এছ চে গোটেইখিনি ডাটা পাইছে এতিয়া দুই দিনৰ ভিতৰতে মেডিকেল কাঠৰ বস্তু ওলাব আৰু আপোনালোকে বেছি টেনশ্যন ল'ব নালাগে কাৰণ বেছি টেনশ্যন ল'লে আপোনালোকে মেডিকেল ফিট হ'ব নোৱাৰিব কাৰণ বেছি যদি টেনচন লয় আপোনালোকে তেন্তে আপোনালোকৰ বি পি বাঢ়ি যাব আপোনালোকৰ বা বেলেগ কিবা বেমাৰ হ'ব তো তাৰে বাবে এইখিনি ভালদৰে খাওক ভালদৰে শুৱাওক আৰু বেছি ভাবি নাথাকিব কাৰণ বেছি ভাবিলেও মানুহ বেমাৰত পৰি যায় আৰু যিহেতু মেডিকেলটো আপোনালোকে এবাৰতে ফিট হ'ব লাগিব কাৰণ ৰি মেডিকেলটো এবাৰ বহুত স্পীড হ'ব ৰি মেডিকেলটোত ত' ৰি মেডিকেল আপোনালোকে নাপাবলৈ সেইটো চেষ্টা কৰিব কেনেদৰে ফিট হ'ব পাৰে আপোনালোকে তো তাৰে বাবে এইকেইদিন আপোনালোকে ভালদৰে থাকক ভালদৰে শুৱাওক আৰু কিছু ভাবি থাকিলে আপোনালোকে বেমাৰত পৰিব আৰু বেমাৰত পৰিলে মেডিকেল আনফিট হ'ব যিহেতু ইমানখিনি আহিছে আপোনালোকে তো মেডিকেলত বাহিৰ হ'লে আপোনালোকৰ বহুত দুখ লাগিব তো সেইকাৰণে এইকেইদিন ভালদৰে থাকক আৰু বেছি টেনশ্যন লৈ থাকিলে বেছি বেমাৰ হৈ যাব কাটাৰ পিছটো অতি সোনকালে আহি আছে এছ এছ চি গোটেই দাদা পাইছে আৰু আজি প্ৰায় প্ৰায় পঞ্চাছ দিন মানে হ'ল ফিজিকেল সমাপ্ত হ'বলৈ তো তাৰ বাবে গোটেইখিনি হৈছে অলৰেডি তো এতিয়া দুইদিনাৰ ভিতৰতে কাটৰ পিচটো দি দিব আপোনালোকে এছ এছ চি অফিচিয়েল চাইটটো চাই থাকিব কেৱল আৰু যেতিয়া কাটৰ পিছটো ওলাই মই ভিডিঅ' বনাই দিম আপোনালোকক আৰু চাইনাকক এই জুলাই মাহৰ লাষ্টতো দিব পাৰে শেষলৈকে বেছিদিন নাই এই তিনিদিনমান আপোনালোকৰ ধৈৰ্য ধৰক আৰু মুঠতে আগষ্ট মাহৰ ভিতৰত আপোনালোকে মেডিকেলটো দিব পাব আৰু আছাম পুলিচ কামাণ্ডৰ জইনিঙৰ পিছত যদি মেডিকেলটো হয় আপোনালোকৰে বহুত ভাল হ'ব কাৰণ এছ এছ চি জি ডি যিসকল কম মাৰ্কো আছে তো সেইসকলৰ চাকৰি হোৱা চাঞ্চ বেছি বাঢ়ি যাব কাৰণ আছাম পুলিচ কামাণ্ডোসকলতো মানে বহুত ল'ৰাও আছে এছ এছ চি দিয়াত তো আছাম পুলিচ কামাণ্ডোসকলে যদি জইনিং হৈ যায় এছ এছ চি যি দি মেডিকেলৰ আগত তেনেহ'লে এছ এছ চি ডি ডি পোৱা ল'ৰাসকলে বহুত ভাল হ'ব যিসকলে মেডিকেল পায় তো মই তাত সেইটোৱে আশা কৰিছোঁ যাতে আছাম পুলিচ বা কামাণ্ডোসকলৰ জইনিং হৈ যায় যাতে কোনেও মেডিকেল দিব নোৱাৰে আৰু মেডিকেল যদি দিব পাৰে তেওঁলোকৰ ফাইনেল মেৰিটৰ নামো আহিব তো যদি এটা ভাল মাৰ্ক থাকে তো তাৰে বাবে এটা পষ্ট এনে ৰখি যাব যিহেতু তেওঁ আছাম পুলিচ বা কামাণ্ডো পাবই তো সেইকাৰণে জইনিঙৰ পিছত যদি মেডিকেলটো হয় তাৰ বাবে বহুত মই আশা কৰি আছোঁ তো যাতে সেইটোৱে হওক তো যিমান আছে ল'ৰা ছোৱালীয়ে তো সকলোৱে মানে অপেক্ষা কৰি আছে ত' ৰিজাল্টটোলৈকে বা কাট অফলিষ্ট অহালৈকে সকলোৱে ৰখি আছে আৰু ময়ো ৰখি আছোঁ আৰু যিমান ল'ৰা ছোৱালী আছে তো সকলোৱে অপেক্ষা কৰি আছে ত' তাৰে কাৰণে সকলোৱে অলপ ধৈৰ্য ধৰি থাকিব লাগিব যিহেতু আমি ইমান দূৰ আহিছোঁ তো এতিয়া আমি হাৰবানে নহ'ব আৰু বেছিদিন নাই আৰু কাটা বৃষ্টটো অতি সোনকালে আহি আছে আপোনালোকে বেছি টেনচনে না নাথাকিব আৰু বেছি ভাবি নাথাকিব বেছি ভাবি থাকিলে আপোনালোকৰে বেছি লছ হ'ব আপ আপোনালোকে বেমাৰত পৰি যাব তো তাৰ কাৰণে এবাৰতে পি ডব্লিউ চেষ্টা কৰক মেডিকেলটো ত' বন্ধু বান্ধৱীসকল আজিলৈ এইখিনিয়ে আছিল আপোনালোকে বেছি ভাবি নাথাকিব কেৱল মোক বহুতে কমেণ্ট কৰি সুধিও আছে বা হোৱাটছআপ গ্ৰুপতে মোক মেছেজ কৰি সুধি আছে যে মেডিকেল কাট অফ্ছটো কেতিয়া আহিব তো তাৰ কাৰণে অপেক্ষা কৰিছোঁ ত' ইমান ভাবি নাথাকিব আপোনালোকে এই দুই এদিনৰ ভিতৰতে আহিব আৰু ঘপকৈ আহি যাব আপোনালোকে কেৱল এছ এছ চি অফিচৰ চাইডটো চাই থাকিব আৰু কিবা ডাউট থাকিলে মোক কমেণ্ট কৰি সোধা কেতিয়া তো বন্ধু বান্ধৱীসকল আজিলৈ এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো বেছি লাইক কৰি দিব আৰু আমাৰ যদি চেনেলটো নতুনকৈ আহিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিব দিব তেন্তে আজিলৈ আহিছোঁ ভিডিঅ' চৰকাৰে ধন্যবাদ জয় হিম បានដើមមកតរម